नमस्कार सकलोके आसामिज एडुकेटर आज नतुन भिडिओ स्वागत जानाइछो। एइबार आधारर सहिते लिंक करिब लागिब भोटार कार्ड। कोनकेटा पद्धतिर जरियते आधार कार्डर लगत भोटार कार्ड लिंक करिब पारिब भिडिओटोर जरियते आपोनालोकक सम्पूर्ण कथाखिनि जनाव। गदिके भिडिओटो कोनो स्किप नकराकै शेषलैके चाइ थाकिब। नतुनकै चाइ थाकिले चेनेलटो सबस्क्राइब करि लगत काखते बेल नटिफिकेशनटो अल करि लब। तेनहले हक देरि नकरि भिडिओटो आरम्भ कर। भोटदान प्रक्रियाटो अधिक स्वच्छ करि तुलिबलै निर्वाचनी आइनत चारिटा पर्यायर संस्कार हब। निर्वाचन आयोगर परामर्श अनुसरि केन्द्रय भोटदान आइनत गुरुत्वपूर्ण परिवर्तन करिबलै गय। एतु जानिब परा गयसे जे भोटदान प्रक्रियाटो अधिक स्वच्छ करि तुलिबलै निर्वाचनी आइनत चारिटा पर्यायर संस्कार हब पारे। पेन कार्ड आधार कार्ड इतिमध्ये संलग्न करा हय। एइबार नतुन आइनर अधीनत भोटार कार्डर सहिते आधार कार्ड संयोग करा हब। चारिटा नतुन संस्कारर भितरत एटा हल भोटार कार्डर सहिते आधार कार्ड संयोग करा। आपुनिओ आधार कार्ड भोटार कार्ड लगत चारिटा धरणे সংযোগ কৰিব পাৰি। প্ৰথমতে ৱেবছাইটৰ জৰিয়তে কৰিব পাৰিব ভোটাৰ আধাৰ লিংক। নেচনেল ভোটাৰ ছাৰ্ভিচেছ পৰ্টেলটো খুলিব লাগিব। তাৰ পিছত আপোনাৰ মোবাইল নম্বৰ, ইমেইল আইডি আৰু আধাৰ নম্বৰ ব্যৱহাৰ কৰি পাছৱৰ্ড লগইন ছেট কৰিব লাগিব। আৰু নিৰ্দিষ্ট স্থান এটাত আপোনাৰ ব্যক্তিগত তথ্য দিব। সকলো তথ্য দিয়াৰ পিছত সন্ধান বিকল্পত ক্লিক কৰিব লাগিব। চৰকাৰী ডাটাবেছৰ সৈতে মিলিলে বিৱৰণবোৰ স্ক্ৰীণত ওলাব। স্ক্ৰীণৰ বাওঁফালে থকা ফিড আধাৰ নম্বৰ অপশ্যনত ক্লিক কৰিব লাগিব। তাৰপিছত পপ আপ পৃষ্ঠাটো ওলাব য'ত আপুনি আধাৰ কাৰ্ড নম্বৰ, ভোটাৰ আই ডি নম্বৰ, আপোনাৰ মোবাইল নম্বৰ বা পঞ্জীভুক্ত ইমেইলত আপোনাৰ নাম প্ৰৱিষ্ট কৰিব লাগিব। তাৰপিছত ইয়াক জমা দিব লাগিব। অৱশেষত ই দেখুৱাব যে আপোনাৰ কাম। দ্বিতীয়তে এছ এম এছৰ জৰিয়তে কৰিব পাৰিব ভোটাৰ আধাৰ কাৰ্ড লিংক। তাৰ বাবে 51969 বা 166লৈ এছ এম এছ প্ৰেৰণ কৰি আপোনাৰ কাৰ্ডখনৰ সৈতে ভোটাৰ কাৰ্ডৰ সংযোগ কৰিব পাৰিব। তাৰ বাবে ভোটাৰ কাৰ্ড নম্বৰ আৰু স্পেচ দি আধাৰ কাৰ্ড নম্বৰ আৰু সেই এছ এম এছটো 51969 বা 166লৈ প্ৰেৰণ কৰিব। জনাই আছোঁ ফোনৰ জৰিয়তে কেনেকৈ লিংক কৰিব পাৰিব ভোটাৰ আধাৰ কাৰ্ড লিংক। সোমবাৰৰ পৰা শুক্ৰবাৰে ৰাতিপুৱা 10 বজাৰ পৰা 5 বজাৰ ভিতৰত 1950 নম্বৰত ফোন কৰি 1950 নম্বৰত ফোন কৰিব লাগিব। সপ্তাহত 5 দিন এই কাম কৰিব পাৰিব। যদি আপুনি ভোটাৰ আৰু আধাৰ কাৰ্ড নম্বৰ দিয়ে আপোনাৰ ভোটাৰ আধাৰ কাৰ্ড লিংক কৰা হ'ব। ইয়াৰ উপৰি বুথ পৰ্যায়ৰ বিষয়াসকলৰ জৰিয়তে কৰাব পাৰিব লিংক। ভোটাৰ বুথত থকা বিষয়াজনক ভোটাৰ আধাৰ কাৰ্ড সংযোগ কৰিবলৈ আমন্ত্ৰণ কৰিব পাৰিব। বিষয়াজনে সকলো তথ্য পৰীক্ষা কৰিব আৰু কেইদিনমানৰ ভিতৰত লিংক। ইয়াৰ উপৰি আপোনাৰ আধাৰ কাৰ্ড ভোটাৰ কাৰ্ডৰ সৈতে সংযুক্ত হৈছেনে নাই সেয়া চাব পাৰিব। ৰাষ্ট্ৰীয় ভোটাৰ সেৱাৰ ৱেবছাইটটো খুলিব লাগিব আৰু তাত থকা সিডিং ট্র এন বি এস পি পোর্টেলত সম্পূর্ণ তথ্য দিব লাগিব। তেতিয়া কি স্থিতি আছে আপোনার ভোটার কার্ডখন লিংক হয়েছে না নাই আধার কার্ডর লগত সেয়া অতি সহজতে জানিব পারিব। আশা করি ভিডিওটির পর আপনার নিশ্চয় উপকৃত হব। ভিডিওটি আপনার সকল বন্ধু বান্ধব ঈশ্বরলৈ শেয়ার করব যাতে সকলে ভিডিওটির পর উপকৃত হব। ভিডিওটি চাই ভাল লাগিলে লাইক করবে আর নতুনকৈ চাই থাকলে চ্যানেলটি সাবস্ক্রাইব করে নেব। ভিডিওটি সম্পূর্ণ চোয়ার ধন্যবাদ।